উপনির্বাচনৰ প্ৰক্ষণত হঠাৎ সংসদীয় ৰাজনীতিৰ পৰা অৱসৰ ঘোষণা কৰিলে বৰপেটাৰ সাংসদ তথা বঙাইগাঁৱৰ আঠবাৰৰ বিধায়ক ফণীভূষণ চৌধুৰীয়ে ফণীভূষণ চৌধুৰীৰ এই ঘোষণাক কিন্তু কংগ্ৰেছ প্ৰাৰ্থী ব্ৰজেন্দ্ৰজিৎ সিনহাই নাটক বুলিহে আখ্যা দিলে বঙাইগাঁৱৰ ৰাজনীতিত নতুন মোৰ সংসদীয় ৰাজনীতিৰ পৰা অৱসৰ ঘোষণা ফণীভূষণ চৌধুৰীৰ আৰু কোনো নিৰ্বাচনত অৱতীৰ্ণ নহয় ফণীভূষণ চৌধুৰী 13 নৱেম্বৰৰ উপনিৰ্বাচনৰ পূৰ্বে এই ঘোষণা কৰি ফণীভূষণ চৌধুৰীয়ে লগতে কলে বয়সে আৰু নিৰ্বাচন খেলাৰ অনুমতি নিদিয়ে থকার মাজতে মই 26 নির্বাচন খেলার কোনো ধরনের সম্ভাবনা নাই বয়স হয়েছে 29 মই নির্বাচন খেলব পড়া মোর বয়সও না থাকব মোর স্বাস্থ্যও না থাকব তেমন গতি মই ভাবিছো যে 2029 নির্বাচন মই অংশগ্রহণ নকরো পিছে এইবার ফণি পত্নী এইগৰাকী দীপ্তিময়ী চৌধুৰী হৈছে বঙাইগাঁও উপনির্বাচনত এজিপি তথা এনডিএর প্রার্থী পত্নী দীপ্তিময়ীয়েও এয়াই প্ৰথম আৰু অন্তিমটো নিৰ্বাচন বুলি দাবী কৰে ফণীভূষণ চৌধুৰীয়ে বঙাইগাঁও সমষ্টিৰ ৰাইজে ডেৰটা বছৰ মোৰ যিখিনি কাৰ্যকাল বাকী থাকিল সেই কাৰ্যকালৰখিনিৰ কাৰণেহে আচলতে বঙাইগাঁও সমষ্টিৰ ৰাইজে দীপ্তিময়ী চৌধুৰীক প্ৰাৰ্থিত্ব প্ৰদান কৰিছে তেওঁলোকৰ সেইটোৱেই তেওঁলোকৰ চেণ্টিমেণ্ট আবেগ 26 নিৰ্বাচনত মই ভাবোঁ দীপ্তিময়ী চৌধুৰী আৰু নিৰ্বাচন এইটোৱেই তেওঁ তাৰমানে প্ৰথম আৰু এইটোৱেই শেষ নিৰ্বাচন হ'ব স্বামী ফণীভূষণৰ এই দাবীৰ বিপৰীতে বঙাইগাঁৱৰ এজিপি প্ৰাৰ্থী দীপ্তিময়ী চৌধুৰীয়ে নিউজ 18ক কলে আৰু নিৰ্বাচন খেলা নেখেলাটো এতিয়াই ক'ব নোৱাৰি ৰাইজে বিচাৰিলে খেলিব পৰৱৰ্তী নিৰ্বাচন ভাবিছে আৰু মানে আমাৰ হল আৰু ৰাইজৰ কাম কৰা এনেকৈ হয়তো তেখেতে ভাবিছে মই এতিয়ালৈকে একো কোৱা নাই আজিৰ দিনটোত ক'ব নোৱাৰো মোৰ এতিয়া জনপ্ৰিয়তাৰ ওপৰত কথাটো নিৰ্ভৰ কৰিব মই ৰাইজৰ কিমান সেৱা আগবঢ়াব পাৰো যদি ৰাইজে মোক আৰু বিচাৰে তেতিয়াহ'লে হয়তো আৰু কৰিব কৰিম আৰু যদি মোক ৰাইজে নিবিচাৰে মই যদি ব্যৰ্থ হওঁ ৰাইজৰ কাম কাজ কৰাত তেতিয়া মই নিশ্চয় পিছুৱাই যাব লাগিব দম্পতীৰ এই ঘোষণাৰ পিছত বঙাইগাঁৱৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰসেনজিৎ সিনহাই কলে এয়া ফণীভূষণ চৌধুৰীৰ নাটক 2011তো ফণীভূষণে ৰাজনীতিৰ পৰা অৱসৰ ঘোষণা কৰিছিল মোৰ মানে যিটো মানে কেৰিয়াৰ এই কেৰিয়াৰত মই কেইবাজনো ৰাজনৈতিক নেতাক এনেদৰে কোৱা মই দেখিছো তেখেতে 2011তো ঘোষণা কৰিছিলে যে তেওঁ আৰু নিৰ্বাচন নেখেলে কিন্তু নিৰ্বাচন খেলিলে এতিয়াতো তেওঁ আকৌ ছদ্মবেশী বিধায়ক হৈ থাকিব বিচাৰিছে গতিকে সন্যাস ল'ম বুলি কথাটো তেওঁ নিজৰ পত্নীক বিধায়িকা পাতিব তাৰপিছত তেওঁ নিজৰ পুত্ৰক বিধায়ক পাতিব খোজে গতিকে সেই কথাটোৰ কোনো মূল্য নাই উপনিৰ্বাচনৰ পূৰ্বে এতিয়া এনেদৰে চলিছে বঙাইগাঁৱৰ ৰাজনীতি বঙাইগাঁৱৰ পৰা কেমেৰাত সঞ্জয় বৰাৰ সৈতে উপানন্দ শৰ্মাৰ সহযোগত বিশ্বকুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট কমলপুৰ ৰাজচক্ৰ বিষয়ৰ কাৰ্যালয়ৰ দুৰ্নীতিগ্ৰস্ত উচ্চবৰ্গৰ সহায়ক হীৰেণ চৌধুৰীক গ্ৰেপ্তাৰৰ পাছতে খৰব হৈ পৰিছে ভুক্তভোগী লোকসকল দুৰ্নীতিগ্ৰস্ত বিষয়াজনে দীৰ্ঘদিনে উৎকোচ লোৱাৰ অভিযোগ ৰাইজৰ কাৰ্যালয়টোত উৎকোচ নিদিলে একো কাম নহয় বুলি আক্ষেপ প্ৰকাশ কৰে স্থানীয় ৰাইজে উৎকোচ নিদিলে কাৰ্যালয়টোলৈ বাদ কৰি বাই থাকিব লাগে বুলিও অভিযোগ কৰে ভুক্তভোগী লোকসকলে সোমবাৰে নামজাৰি কৰ্তনৰ নামত এজনৰ পৰা 3,000 টকা উৎকোচ লৈ দুৰ্নীতি নিবাৰকৰ হাতত গ্ৰেপ্তাৰ হৈছিল হীৰেণ চৌধুৰী আজি এইবিলাক শুনিছে তাতে বহুত বোলে কিবা কৰাপশ্যন হৈ আছে এই কৰাপশ্যনৰ কাৰণে ভিজিলিয়েঞ্চ অহা বুলি গম পাইছোঁ আৰু সেই ভিজিলিয়েঞ্চে বিভিন্ন ধৰণৰ তালাচী চলাইছে মানে হাতলতে ধৰিছে তেওঁলোকক ধৰি ভিতৰত দৰ্জা মাৰি তালাচী অভিযান চলাই জেৰা কৰি আছে আৰু সেই বিষয়ে আমি সঁচাকৈ ভাল লাগিছে এনেকুৱা হ'ব লাগে এনেকুৱা নহ'লে দেশত বহুত দুষ্কৃতিকাৰী মানে বিভিন্ন ধৰণৰ কাম কাজ কৰি আছে
আৰু কাম বুলি ক'লে এই চাই থাকিলে একো কাম নহ'ব একো কাম নহয় ন বছৰে যদি ৰাস্তাটো পৰি থাকে আজিলৈকে ডিচি লেখছি ডিচি লেখছি কোম্বাই লেখছি পইচা নিদিলে কাম নহয় পইচা নিদিলে কাম নহয় এমআই মোবাইল ক্ৰয় কৰি গ্ৰাহকে লাভ কৰিলে ৰয়েল এনফিল্ড উৎসৱৰ বতৰত এমআই মোবাইলে আগবঢ়াইছে আকৰ্ষণীয় উপহাৰ এমআই মোবাইল ক্ৰয় কৰি আপুনি লাভ কৰিব পাৰে আকৰ্ষণীয় উপহাৰ ছেপ্টেম্বৰৰ পৰাই সকলো অফলাইন বিপণীত আৰম্ভ হৈছে আকৰ্ষণীয় লটাৰী যাৰ জৰিয়তে গ্ৰাহকে লাভ কৰিব পাৰে বিশেষ আকৰ্ষণীয় উপহাৰ দীপাৱলীলৈকে এমআইৰ এই উপহাৰ চলি থাকিব গুৱাহাটীৰ গণেশগুৰিৰ ষ্টুডিঅ' ৰূপম নামৰ বিপণীৰ পৰা এমআই মোবাইল ক্ৰয় কৰি এগৰাকী গ্ৰাহকে লাভ কৰিছে এখন ৰয়েল এনফিল্ড বাইক এমআইৰ লটাৰীৰ যোগে ৰয়েল এনফিল্ড বাইক লাভ কৰা মহিলাগৰাকী মহানগৰীৰ ৰাজীৱ নগৰৰ ৰৈমথি বড়োব্ৰহ্ম মহিলাগৰাকী আজি আনুষ্ঠানিকভাৱে তেওঁক এই বাইকখনৰ চাবি প্ৰদান কৰা হয় ইয়াৰ উপৰি চাওমিয়ে গ্ৰাহকলৈ আগবঢ়াইছে 70% পৰ্যন্ত ৰেহাই ভাল লাগিছে মোবাইলটো দুৰ্গা পূজা আগে আগে কিনিছিলো ভাল লাগিছে বহুত ভাল লাগিছে আমাৰ তেখেতে ফেভৰেট ভাল কাষ্টমাৰ হয় বহুত পুৰণা বস্তু লৈও থাকে আৰু শাওমিৰ পৰা এইটো অফাৰ প্ৰত্যেক বছৰে দিয়া হয় এইবাৰো যিহেতু যেনেকৈ চলি আছে তো বাইকখন পালে তেখেতে ভাল লাগে মোৰ দোকানটোৰ নাম হ'ল ষ্টুডিঅ' ৰূপম আৰু ভাল লাগিল আৰু তেখেতে পাইছে যে আমাৰ কাষ্টমাৰ এজনে প্ৰথমতে দিৱালী উইথ মিৰ কাৰণে শুভেচ্ছা জনালোঁ চবকে প্ৰথম গাড়ীখন আমাৰ ইয়াতে ওলালে গুৱাহাটীত ওলাইছে এইটো হৈছে লাকি ডে ফৰ আছ আৰু এতিয়া 10 দিন হৈছে মাত্ৰ ৰয়েল এনফিল্ড বুলেটখনো গুৱাহাটীৰ পৰা ওলাইছে চ' মই সেইটোৱে ক'ব বিচাৰোঁ সকলোকে কি আমাৰ কণ্টেষ্ট অফাৰ যোনটো দিৱালী উইথ মি চলি আছে 10 নৱেম্বৰলৈকে চলি আছে মহানগৰীৰ জিম্বাবুৱেৰ ছাত্ৰৰ ৰহস্যজনক মৃত্যু ডাউনটাউন বিশ্ববিদ্যালয়ত পঢ়ি থকা ছাত্ৰৰ মৃত্যুৰ কাৰণ বিচাৰি নুনমতি আৰক্ষীৰ তদন্ত আৰম্ভ আনফালে তদন্তৰ প্ৰতিবেদন বিচাৰি মহানগৰ আৰক্ষীলৈ পত্ৰ লিখিলে দিল্লীত থকা জিম্বাবুৱেৰ উচ্চায়ুক্তই গুৱাহাটীত জিম্বাবুৱেৰ ছাত্ৰৰ মৃত্যুক লৈ ৰহস্য মৰণোত্তৰ পৰীক্ষা সম্পন্ন তড়িৎ গতিত আগবাঢ়িছে আৰক্ষীৰ তদন্ত নাৰেঙ্গীৰ উৰ্মিনগৰৰ ভাড়াঘৰত থাকি ডাউনটাউন বিশ্ববিদ্যালয়ত অধ্যয়ন কৰিছিল জিম্বাবুৱেৰ লাভমেৰ মুছনি নামৰ ছাত্ৰজনে বিজ্ঞান শাখাত স্নাতক প্ৰথম ষান্মাসিকত পঢ়ি থকা লাভমেৰ জুলাই মাহত থাকিবলৈ লৈছিল এই ভাড়াঘৰত লাভমৰ সৈতে একেলগে আছিল তানজানিয়াৰ আন এজন ছাত্ৰ ঘৰখনত থাকিবলৈ লোৱাৰে পৰা লাভমেৰ শ্বাস প্ৰশ্বাস ৰোগত ভুগি থকা কথাটো লক্ষ্য কৰিছিল ভাড়াঘৰৰ গৰাকীয়ে একো ডাউট নহয় ল'ৰাটোকতো মানে এতিয়া নতুনকৈ সিহঁতে একাউণ্ট খুলিছে 3 দিন আগতে এখেতৰ পৰা ডকুমেণ্টো নিছে কি কি লাগে একাউণ্ট খোলাৰ কাৰণে কিবা মালিকৰ লাগে নহয় এইবিলাকো নিছে একোতো ল'ৰাটো আহি থাকে বজাৰ কৰি কলেজ যায় আমিতো একো বেমাৰ বুলিতো পঢ়ি থকা দেখা নাই সামান্য অসুস্থ হ'লেও ডাউনটাউন বিশ্ববিদ্যালয়ত পঢ়ি থকা ছাত্ৰজন আছিল সপ্ৰতীপ মৃত্যু হোৱাৰ দিনা আবেলি 4 বজাত বজাৰৰ পৰা কিনি অনা মাংসৰে ৰাতিৰ সাঁজ খাইছিল ছাত্ৰ দুজনে কিন্তু মাজনিশা 1:35 তানজানিয়াৰ ছাত্ৰজনে কলিং বেল বজাইছিল ভাড়াঘৰৰ গৰাকীৰ দুৱাৰ খুলি দিয়াৰ পাছত শ্বাস প্ৰশ্বাসৰ ৰোগত ভুগি থকা জিম্বাবুৱেৰ ছাত্ৰজনে ইনহেলাৰ লৈ চিৰিত বহি থকা দেখিছিল গৰাকীয়ে খন্তেক পাছতে 108 সেৱাৰ গাড়ীৰে জিম্বাবুৱেৰ ছাত্ৰজনক GMCHলৈ লৈ গৈছিল ৰুমমেটৰ লগতে আন 3 জনে কিন্তু পুৱাৰ ভাগত ভাড়াঘৰৰ গৰাকীয়ে ফোনযোগে পাইছিল জিম্বাবুৱেৰ ছাত্ৰজনৰ মৃত্যুৰ খবৰ নিজে মাতি 108:10 পিছত আহি গ'ল তাৰপিছত 4:30 তাক উঠাই লৈ গ'ল ৰাতিপুৱা শুনিলোঁ যে সি আৰু নাই এইখিনিয়ে কথা জানো আৰু গুৱাহাটীত পঢ়ি থকা অৱস্থাত লাভমীৰ মুছনিৰ মৃত্যুৰ খবৰ পোৱাৰ মাত্ৰকে হাহাকাৰ লাগিছে জিম্বাবুৱেৰ ঘৰত পৰিয়ালৰ লোকে ইতিমধ্যে যোগাযোগ কৰিছে দিল্লীত থকা জিম্বাবুৱেৰ উচ্চায়ুক্তৰ সৈতে লগে লগে ঘটনাৰ তদন্তৰ আঁতিগুৰি বিচাৰি গুৱাহাটী মহানগৰ আৰক্ষীৰ পৰা তদন্তৰ প্ৰতিবেদন বিচাৰিছে দিল্লীস্থিত জিম্বাবুৱেৰ উচ্চায়ুক্তই বিপৰীতে মৰণোত্তৰ পৰীক্ষা সম্পন্ন হোৱাৰ ছাত্ৰজনৰ মৃতদেহ গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ মৰ্গত ৰাখি জিম্বাবুৱেৰ পৰিয়াল অহালৈ বাট চাইছে মহানগৰ আৰক্ষীয়ে নুনমাটিৰ পৰা অজয় বৰ্মনৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট দেওবাৰে ৰাজ্যত অনুষ্ঠিত হৈ যায় ADRE-ৰ চতুৰ্থ বৰ্গৰ পৰীক্ষা যোগ্যতাৰ ভিত্তিত এটা চৰকাৰী চাকৰি লাভৰ আশাত পৰীক্ষাত বহিল লাখ লাখ পৰীক্ষাৰ্থী
পরীক্ষার দিনট ব্যাপক চর্চা লাভ করলে একটা বিশেষ দৃশ্যয় নামি দামি গাড়ি, গাড়ির নামিছে পরীক্ষার্থী, গাড়িলে অহা নিবন পরীক্ষার্থী বহিছে এডিআরির চতুর্থ বর্গর পরীক্ষা। সামাজিক মাধ্যমত চর্চিত হয়ে পড়িল বিষয়টি, আনকি কোনো কোনোয়ে ফটোসহ ফেসবুক পোস্ট করলে। সামাজিক মাধ্যমত জমি উঠিল চর্চা, লাখটকীয়া গাড়িলে অহা পরীক্ষার্থীসলক প্রয়োজন জানো চতুর্থ বর্গর এটা চাকরি। আনকি পরীক্ষার্থী লৈ অহা চারিচকীয়া বাহনের বাবেই ঠায়ে ঠায়ে সৃষ্টি হল তীব্র যানজটর। বিষয়টক বিভিন্নজনে বিভিন্ন ধরনের করলে মন্তব্য, সময় সলনি হয়েছে। পূর্বে চতুর্থ বর্গর চাকরি করাজনের হয়তো নাছিল এখন সাইকেল, কিন্তু এতিয়া নামি দামি গাড়ি লো চতুর্থ বর্গর চাকরি করবলে আহে একাংশ। পদমর্যাদা ডাঙর কথা নহয়, ডাঙর কথা চাকরি। ধন থাকিলেও সকলকে লাগে স্থায়ী নিযুক্তি। অবশ্যে তার মাজতে একাংশ সচা অর্থত উপযুক্ত পরীক্ষার্থীও অবতীর্ণ হয়েছে পরীক্ষা। নিবনুয়া সমস্যায় সানি ধরা অসমত চাকরির মূল্য ইমানেই বেশি, তার বাবে যিকোনো পন্থা লবলে সাজু চাকরি প্রত্যাশী। চাকরির নামত দুর্নীতির বজারখন বন্ধ হয়ে পড়াত এতিয়া যিকোনো উপায়ে পরীক্ষার বৈতরণী পার হওয়ার চেষ্টা একাংশ অসৎ পরীক্ষার্থীর। দেওবারে এনে এক অসৎ উদ্দেশ্যতে নারেঙ্গীর এস আর একাডেমিত হাতত মোবাইল লৈ পরীক্ষাত বহি এগারী প্রার্থী। পিছে সাবির হুসেন নামৰ পরীক্ষার্থীজনক মোবাইল সহ আটক করে নুনমাতি আরক্ষীয়ে। ঘটনা সন্দর্ভত নুনমাতি আরক্ষীয়ে 221/24 নম্বরত এটা গোচর রুজু করে ধৃত সাবির হুসেনক জামিনত ঘরলে যাবলৈ দিয়ে। অভিযুক্তক যাবলৈ দিয়ার পিছতেই আরক্ষীর ভূমিকাক লৈ বিরূপ প্রতিক্রিয়ার সৃষ্টি হয়েছে নুনমাতির রাইজর মাজত। নুনমাতির পৰা অজয় বর্মন রিপোর্ট, News18 অসম নর্থ ইষ্ট। ছাত্রলীগর নিষিদ্ধকরণের পাছত বৈষম্য বিরোধী ছাত্র আন্দোলনের নেতৃত্বের উল্লাস, আনন্দ উল্লাসের ছাত্র আন্দোলনের নেতৃত্বে বাছি ললে ঢাকা বিশ্ববিদ্যালয়ের মধুর ক্যান্টিন। বাংলাদেশ ছাত্রলীগ নিষিদ্ধ, উল্লাসিত বৈষম্য বিরোধী ছাত্র আন্দোলনের নেতৃত্ব ঢাকা বিশ্ববিদ্যালয়ের ঐতিহাসিক মধুর ক্যান্টিনত গরু ছাগলী লৈ বৈষম্য বিরোধী ছাত্র আন্দোলন নেতৃত্বর উল্লাস। গরু লৈ স্লোগানত মুখর মধুর ক্যান্টিন। সাদ্দাম ভাই আহিছে, ইনান ভাই আহিছে, লগত লৈ অহা গরু ছাগলীর হৈতে ছাত্রলীগর সভাপতি সাদ্দাম হুসেন আর সাধারণ সম্পাদক শেখ ওয়ালি আসিফ ইনানক রিজালে বৈষম্য বিরোধী ছাত্র আন্দোলনের সমর্থকে। 23 অক্টোবরত মোহাম্মদ ইউনুস নেতৃত্বাধীন অন্তর্বর্তীকালীন সরকারে নিষিদ্ধ করিলে আওয়ামী লীগর ছাত্র সংগঠন ছাত্রলীগক। ছাত্রলীগক নিষিদ্ধ করার আনন্দত গরু ছাগলীর মাংস ভক্ষণ করার কথা ঘোষণা করেছে বৈষম্য বিরোধী ছাত্র আন্দোলনের সমন্বয়ক আব্দুল কাদেরে। গরু ছাগলী লৈ ছাত্রলীগ বিরোধী স্লোগান দিয়ার দৃশ্যয় হাঁহির খুরাক জগাইছে সোশিয়াল মিডিয়াত। বিপরীতে এই ঘটনায় সংখ্যালঘু লোকর মাজত সৃষ্টি করেছে তীব্র প্রতিক্রিয়া। 1921 চনত পিতৃ আদিত্য চন্দ্রর সৈতে মিলি ঢাকা বিশ্ববিদ্যালয়ত মধুসূদন দে খোলা ক্যান্টিন সাহিত্য সিনেমা আর গানের মাধ্যমে আজিও জনাজাত হয়ে আসছে মধুর ক্যান্টিন নামেরে। সেই মধুর ক্যান্টিনত ভক্ষণ করবলে অনা গরু আর ছাগলী সুমায় আনি ছাত্রলীগ বিরোধী স্লোগান দিয়া ঘটনাক গরিহণা দিছে আত্মগোপন করে থাকা আওয়ামী লীগর সমর্থকে। নিউজ ডেস্ক রিপোর্ট, News18 অসম নর্থ ইষ্ট।